बीच रास्ता में रैपिडो रोक के बोला कि मैं ऑफलाइन जाऊंगा, आप राइड मैं कैंसिल कर रहा हूं। जब मैंने कहा कि ऑफलाइन नहीं होगा क्योंकि मैं ऑलरेडी आपको एक्स्ट्रा पैसा दे रही हूं, तो उन्होंने क्या किया, बीच में एक्टिवा रोक के मेरे साथ बदतमीजी किया, असॉल्ट किया, फिर अपना हेलमेट से मुझे मेरे माथा में और यहाँ गर्दन में बहुत ज़ोर से मारा और रास्ता में मेरे साथ झगड़ा किया, गाली गलौज किया और गिरा के चला गया। वो अलग रास्ता में जा रहा था। अलग, और रास्ता का डायरेक्शन ही नहीं उन्होंने चेंज कर दिया। जो रास्ता मेन रोड से होता है वो उन्होंने कोई गली सुनसान गली के अंदर से लेके रास्ता से हैप्पी नदी लोई बोलते थे जो मेन रास्ता है। क्या किया था उसने? पहले तो उन्होंने एक्स्ट्रा चार्ज मांगा, मैंने कहा ठीक है मैं एक्स्ट्रा चार्ज देके आप मुझे घर ड्रॉप कर दो। जब घर के लिए गया उन्होंने रास्ता का डायरेक्शन चेंज कर दिया, मेन रोड की जगह वो एक सुनसान गली के अंदर ले जाता है। उसके बाद वहाँ अपना बाइक को रोकता है और बोलता है कि आपको घर तभी छोड़ेगा जब आप ऑफलाइन करोगे, अगर आप ऑफलाइन नहीं करोगे तो आप उतर जाओ। तब मैंने कहा कि मेरे को ऑफलाइन नहीं करना है क्योंकि मैं ऑलरेडी आपको एक्स्ट्रा पैसा दे रही हूँ। तो उन्होंने उसी टाइम अपना एक्टिवा रोका, एक्टिवा टेढ़ा, बाइक रोका और बाइक टेढ़ा करके मुझे गिरा दिया और उसी हेलमेट से मुझे यहाँ पे गर्दन और माथा में बहुत ज़ोर से बैंक किया। उसने मारा और गंदा गंदा गाली दिया और असॉल्ट करने का कोशिश किया। তেও আজি ফোনটো নাইছে, তেও মোৰ মানে উড বি ফিয়ঞ্চে হয়, তেওঁ মই বিয়া পাতিম। তেওঁ কথাটো এনেকুৱা হ'ল যে মোৰ দোকান আছে জয়ানগৰ দৰৱ মেডিচন, তাৰপৰা তেখেতক আমি ঘৰলৈ বুক কৰাই দিলোঁ ৰেপিডত। কিন্তু ৰেপিডত বুক কৰোঁতে মানুহটোৱে মোলৈ ফোন কৰিলে, ফোন কৰি পেলাই ক'ত ভাড়া কিমান হৈছে, মই ক'লোঁ কিবা এটা হৈছে, মই ক'লোঁ ইমানখিনি। তেওঁ ক'লে নহয় মোক ইমানখিনি লাগিব, মই ক'লোঁ ঠিক আছে ভাইটি তুমি ল'বা কিন্তু লাহে লাহে চলাবা। তাৰপিছত সেই মানুহটোৱে কি কৰিলে, তেখেতক লৈ পেলাই চিধা যিটো ৰাস্তা মোবাইলত আমাৰ এপত দেখুৱাই ঘৰৰ পিনে নগৈ পেলাই তেওঁ টঙলা সত্ৰ শ্বৰ্টকাট বুলি কৈ পেলাই সেই ৰাস্তাটোৰে লৈ গ'ল, যিটো হা আপোনাৰ জয়ানগৰ চাৰিআলিৰ পৰা আমি কৰিছিলোঁ কুমাৰপৰা চাৰিআলি। তেখেতে মেইন ৰাস্তা ফ'ল' নকৰি তেওঁ গুচি গ'ল টঙলা সত্ৰৰ পিনে। টঙলা সত্ৰৰ ৰাস্তাটোত আপোনাৰ লাইট চাইট নাই, সেইটো একদম আন্ধাৰ ৰাস্তা এটা। তাতে গৈ পেলাই বাইকখন বন্ধ কৰি দিলে, বন্ধ কৰি তেখেতক ক'লে যে আপুনি এপত সেইটো অফলাইন কৰি দিয়ক, অফলাইন মানে আপুনি কেনচেল দেখুৱাই দিয়ক, মই গৈ পেলাই আপোনাক তথাপিও ড্ৰপ কৰিম। তেখেতে ক'লে মইতো কৰিব নোৱাৰোঁ, মই আপোনাক অলৰেডি যিমান লাগে পইচা পে' কৰি আছোঁ, চব কৰিছোঁ, মই কিয় অফলাইন কৰিম? ছেফটিৰো কথা হয়, অফলাইন কৰিলে ট্ৰেক কৰিব নোৱাৰি এই ৰেপিডো চেপিডোবিলাক, অফলাইন কৰিলে মানুহটোৱে গম নাপায় ক'ত আপোনাৰ গৈ আছে। তেতিয়া তাই যেতিয়া ক'লে সেইটো কথাটো, সি তাইক বেয়া বেয়া অশ্লীন ভাষা ক'লে আৰু গৈ থকাৰ সময়ত আৰু এটা কাম কৰিছিলে, সি কৈ আছিলে তেখেতক যে আপুনি আগলৈ আহক, ইমান ডিষ্টেঞ্চ কিয় মেইনটেইন কৰিছে, ছোৱালী মানুহ মেইনটেইন কৰিব ন ডিষ্টেঞ্চ, তেওঁ কৈ আছে আপুনি অলপ আগলৈ আহক। ঠিক আছে, সেইখিনি হ'ল। তাৰপিছত যেতিয়া চাবিটো ৰখালে, বন্ধ কৰিলে, তেখেতে ক'লে যে এনেকৈতো নহ'ব, আপুনি যাব লাগিব, মোৰ ডেষ্টিনেশ্যনত থ'ব লাগিব। সেইটো কথা কওঁতে তেখেতে বেয়া বেয়া গালি পাৰিলে, অশ্লীন ভাষাৰে কিবাকিবি ক'লে আৰু তাৰপিছত তেখেতক হেলমেটেৰে প্ৰহাৰ কৰিলে মাথাত বৰ জোৰেকে। মেডিকেল কৰা হৈছে দিছপুৰ পলিক্লিনিকত, ৰিপৰ্টটো তাতে আছে আপোনাৰ ল'ৰাটো। অঁ, এতিয়া তাৰপিছত কি হ'ল, আমি পুলিচ ষ্টেচনলৈ আহিলোঁ, অলপ দেৰি হ'ল কিন্তু পুলিচ ষ্টেচনলৈ আহিলোঁ। আহি অ'চি ছাৰক জনালোঁ, চবকে জনালোঁ, তেওঁলোকে খুব প্ৰম্প্ট একশ্যন ল'লে, লোৱাৰ লগে লগে ল'ৰাজনক ধৰি দিলে উইদিন টু আৱাৰ্ছ। সেইটোৰ কাৰণে আমি বিৰাট গ্ৰেটফুল, আমি গোটেই ফেমিলি মেম্বাৰ্ছবোৰ গ্ৰেটফুল সেই বস্তুটোৰ কাৰণে। তে সেইখিনি, এতিয়া বাকীখিনি এতিয়া চাওঁ কি হয় পিছত। হয়, আজিকালি আমি এইটো এতিয়া কুৱেশ্যন কৰিব লাগিব যে সঁচাকৈ ছেফ হয়নে গুৱাহাটীখন, আমাৰ ভণ্টি আছে, মা আছে, যিকোনো, সঁচাকৈ ছেফ হয়নে গুৱাহাটী এতিয়া? নহয়, ছেফ নহয়, মোক যদি সোধে ছেফ নহয়। হয়, পুলিচ প্ৰশাসনে চব কৰিছে, তেওঁলোকে প্ৰম্প্ট একশ্যন লৈছে, চব কৰিছে, কিন্তু এই বস্তুটো এই মানুহটোৱে কেনেকৈ কৰিব পাৰিলে, চান্সটো পাব নালাগিছিল।